इंडियन आर्मी हेतुतो भारत आर्मी बुली लिखा नाय मोर मतामत बुली कबले गले कि मय भारत नाम तो हदाय माने बेसी पसंद करू इसरो इतिया बिस्रो हो एतु कोनो जुक्तिए नाय जे कि इंडिया तो भारत करিব লাগে আগৰ তো ইন্ডিয়া থাকাটোৱে ভাল ইন্ডিয়া তো আইতিয়া ইন্ডিয়া তো ইংৰাজী আ ভাৰত অসমীয়া গতে দুটা এলাই বস্তু ভাৰত তো মানে শুট নকৰিব ধৰক ইন্ডিয়া তো ধৰক আমি অতিজৰ পৰা ইন্ডিয়া এতিয়া আমাৰ খেলখন হলো ইন্ডিয়া বুলি কলে আমি ভাল পাওঁ ইন্ডিয়া নে ভাৰত নে হিন্দুস্তান এটা সৰ্বতে চলা বিষয় সৰ্বতে সামাজিক মাধ্যমত প্রসার হয়েছে বা চর্চা চলি আছে ইন্ডিয়া নামটো সলনি হব ভারত হিসাবে বিশেষক বিরোধী ঐক্যর নাম দিয়া হয়েছিল ইন্ডিয়া আর তারপরে সর্বতে চর্চা চলিছে আর মই রাজপথলে আহিছো গুয়াহাটির রাজপথত আর গুয়াহাটির যখন জনসাধারণ আছে সাধারণ রাইজ আছে সাধারণ রাইজর পৰা মতামত বিচাৰিছো আর আসলতে কি বিচাৰে ভারত নে ইন্ডিয়া ইন্ডিয়া নে ভারত নে হিন্দুস্তান নামটো বিচাৰে তেওঁলোকৰ মতামত লবলৈ চেষ্টা কৰিছো মতেটো ইন্ডিয়া বুলি মই ভাৰততকৈ মই ইন্ডিয়াটো সাপোর্ট কৰো কাৰণ যিহেতু আজি ধৰক কাৰ্গিল যুদ্ধত যিহেতু ইণ্ডিয়ান এটা মানে আমাৰ বেছপকে হ'ল ইণ্ডিয়ান আৰ্মি সেইটোতো ভাৰত আৰ্মি বুলি লিখা নাই ক'তো আৰু ভাৰত আৰ্মি তেনেকৈ নাই ইণ্ডিয়ান আৰ্মি যিহেতু আমাৰ বাহিৰত ইণ্ডিয়ান বুলি ক'লে বেছি এটা পাৱাৰ ইণ্ডিয়াৰ এটা পাৱাৰ আছে যিটো পাৱাৰ ভাৰত বুলি ক'লে যেন অকণমান কম হ'ব মোৰ এনেকুৱা এটা অনুভৱ হয় সেইকাৰণে মই ইণ্ডিয়াটোৱে থকাটো বিচাৰোঁ আৰু যিহেতু আমাৰ ইমানখিনি দেশৰ কাৰণে যিসকলে শ্বহীদ ত্যাগ দিলে তেওঁলোকতো ভাৰত বুলিতো শ্বহীদ দিয়া নাই ইণ্ডিয়ান বুলিয়ে শ্বহীদ দিছিলে আৰু তেওঁলোকতো যিখন ডকুমেণ্টছ আছে তেওঁলোকতো ভাৰত বুলি নাই ইণ্ডিয়ান বুলি আছে তেওঁ সম্পূৰ্ণ চেঞ্জ কৰিব লাগিব তেওঁলোকে বহুত তললৈ যাবগৈ মোৰ মতে যিটো আপ হৈছে মানে এতিয়া ওপৰলৈ গৈছে মই ভাবো ডাউনে হ'ব নেকি অঁ তথাপি সেইটো ভাৰত মাতাকেইটো আমাৰ ৰাষ্ট্ৰীয় ভাষা ৰাষ্ট্ৰীয় ভাষাটো এটা শ্লোগান দিছে আৰু ইণ্ডিয়ানটো হ'ল আমাৰ অল ৱৰ্ল্ডত যিহেতু ইংলিছৰ এটা প্ৰভাৱ আছে ন ৱৰ্ল্ডৰ কাৰণে ইণ্ডিয়ানটোৱে মোৰ কাফি মোৰ মতে ভাৰতলৈ অসুবিধা একো নাই মোৰ মতে শ্বহীদসকলক অলপ অপমানবোধক বুলি অকণ ভাবোঁ আৰু যিহেতু আগৰ পৰাই আমি ইণ্ডিয়া ভাৰত বা ইণ্ডিয়ান বুলিয়ে ভাবোঁ যিহেতু আজিকালি যিবোৰ দেশভক্তিমূলক চিনেমা ওলাইছে তাতো ইণ্ডিয়ান বুলি এটা আছে বেছি এটা সেইকাৰণে মই ইণ্ডিয়ানটো বেছি ছাপোৰ্ট কৰোঁ ভাৰত টাইমত মানে মই চাব গ'লে আমাৰ যদি যি আমাৰ গৌৰৱমণ্ডিত ঐতিহ্য আছে সেই হিচাপে চাবলৈ গ'লে মানে পুৰণি কালত ভাৰতেই আছিলে কোৱা হয় যে মানে ব্ৰিটিছ লিগেচি মতেদি আপোনাৰ ইণ্ডিয়া নামটো আহিলে তাৰো বিভিন্ন বিভিন্নজনে বিভিন্ন মত দৰ্শায় সেই সম্পৰ্কে কথা নকওঁ কিন্তু এতিয়া তেওঁলোকে চাগে গভৰ্ণমেণ্টে ইচ্ছা কৰিছে যে আমাৰ যিটো পুৰণি নাম আছিলে তাক পুনৰ ঘূৰাই আনিবলৈ তো সেই সম্পৰ্কে মোৰ মতামত বুলি ক'বলৈ গ'লে কি মই ভাৰত নামটো সদায় মানে বেছি পচন্দ কৰোঁ আৰু আমাৰ সংবিধানতো আছে ইণ্ডিয়া ভাৰত দ্য ইণ্ডিয়া বা ইণ্ডিয়া দ্য ভাৰত মই অলপমান কনফিউজ হৈছোঁ কোনোবা এটা আছে দুটা নাম লিখা আছে আৰু আমি অসমীয়াত লিখোঁতে আমি অসমীয়া মিডিয়ামত পঢ়িছোঁ ভাৰত গণৰাজ্য বুলিয়ে লিখোঁ গতিকে ভাৰত নামটোৰ লগত মই বেছি এটাচড গতিকে সেইকাৰণে ঠিকে থকা যেনে লাগিছে আৰু বেয়া নাপাওঁ চেঞ্জ অলপ হ'ব এতিয়া গোটেইবিলাক চেঞ্জ সাধাৰণতে নহয় আপুনি চাওক গুৱাহাটী নাম আছিলে গুৱাহাটী হ'ল গুৱাহাটী ইউনিভাৰ্চিটিয়ে হৈ আছে চেঞ্জ নাই হোৱা তো তেনেকৈ ৰাখিবও পাৰে হয়তো এইটো ডিপেণ্ড কৰে আৰু আমি ইণ্ডিয়া হওক বা ভাৰত হওক বা হিন্দুস্তান হওক এইকেইটা আমি মানে নিজৰ মনৰ পৰাই ওলোৱা কথা ওলোৱা এটা মনৰ ভাৱ তো এইটোত আমি প্ৰাউডলি ক'ব পাৰোঁ এই তিনিটা ৱৰ্ডতে আমি প্ৰাউডলি ক'ব পাৰোঁ যে আমি ইণ্ডিয়া ক'লেও প্ৰাউড সেই একে প্ৰাউড কৰোঁ আৰু ভাৰত ক'লেও একে প্ৰাউড কৰোঁ আৰু হিন্দুস্তান ক'লেও এই একে প্ৰাউড ফিল কৰোঁ ভাৰত হ'লে কি কি অসুবিধা মানে ভাৰত হ'লে আজিলৈকে ইণ্ডিয়াখনে ইণ্ডিয়া নামটোৱে দি যিমান মানে ভেলু আছে যিমান ব্ৰেণ্ড ভেলু বুলিয়ে ক'লোঁ যিমান ভেলু আছে সেই ভেলুটো নোহোৱা হৈ যাব ভাৰত বুলি নাম সলনি কৰি দিয়াৰ লগে লগে বস্তুবিলাক বহুত চেঞ্জ হৈ যায় মই ভাবোঁ আৰু এনেকৈ কাৰণ মানুহে নাম সলনি কেতিয়া কৰে দেশৰ নাম সলনি কেতিয়া হয় যেতিয়া এটা ডাঙৰ বিপদ হ'ব বা আমাৰ ডেম'ক্ৰেটিক কিবা কনষ্টিটিউশ্যনেল কিবা প্ৰব্লেম হৈছে কিবা ঘটনা হৈছে ডাঙৰ ঘটনা তেতিয়া মানুহে দেশৰ নাম চেঞ্জ কৰে বা ছেপাৰেশ্যন হৈছে দেশ ছেপাৰেশ্যন হৈছে তেতিয়া চেঞ্জ কৰে দেশৰ হ'ল এতিয়া এনেকুৱা এতিয়াও ৰাইট টাইম নহয় নাম সলনি কৰাৰ কাৰণে চেঞ্জ বুলি ক'লে এতিয়া কি চেঞ্জ হ'ব এতিয়া গোটেইখিনিয়ে চেঞ্জ হ'ব এতিয়া চাপ'জ ইছৰো এতিয়া বিছৰো হ'ব এনেকুৱা ধৰণৰ আই আই টি আই আই টিক বিটছ বুলি ক'ব
বিটস আই আই টি আগতে আই আই টি এন বুলি কৈছে এটা বিটস বুলি কব বি আই আই টি এস এনেকে কব তো এনেকুৱা আৰু বহুত আছে বহুত এগুলা ইণ্ডিয়া নামটো দি বহুত সংগঠন জড়িত হৈ আছে আমাৰ ইণ্ডিয়াত ভেলুয়েবল সংগঠনবিলাক জড়িত হৈ আছে ব্ৰিটিছ এৰিয়া নাম নহয় এইটো কাৰণ ব্ৰিটিছ শাসন হোৱাৰ আগতে 2000 বছৰ আগতে এই বস্তুটো হৈছিল নামটো চেঞ্জ হৈছে এইটো গ্ৰীকসকলে দিছিল নামটো ইণ্ডাছ ভেলি চিভিলাইজেশ্যন আছিল আপোনাৰ ইণ্ডাছ ৰিভাৰ আছিল সেই নামটোৱেদি তাৰমানে আমাৰ ইণ্ডিয়া নামটো আহিছে মই যিমানখিনি জানো আৰু তো সেইটো হিচাপত মানে ইণ্ডিয়া নামটো গ্ৰীকসকলে দিয়া নাম তো এইটো এনেকুৱা নহয় যে ব্ৰিটিছসকলে নামটো দিছে ইণ্ডিয়া নামটো চবতকৈ ট্ৰেণ্ডিং ইছৰো এতিয়া ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন এতিয়া নামটো চেঞ্জ হ'ব এতিয়া ভাৰত ৰিচাৰ্চ স্পেচ অৰ্গেনাইজেশ্যন এনেকুৱা ধৰণৰ হ'ব তো এইবিলাক কৰি লাভ নাই এইবিলাক কৰি এইবিলাক সলনি হ'লে বহুত কথা হ'ব কাৰণ ভাৰত ইণ্ডিয়া নামটো দি আমি আমাৰ দেশখনে বহুত ব্ৰেণ্ড এটা ব্ৰেণ্ড ভেলু আছে ইণ্ডিয়া নামটো দি সেই নামটো যদি সলনি কৰি দিয়া যায় গোটেই বস্তুবিলাকে খিচিৰি টাইপ হৈ যাব চিডিলি বিডিলি হৈ যাব তো এইবিলাক কৰি লাভ নাই কাৰণ আমাৰ আই আই টি আছে আই আই টি এতিয়া ভাৰত নাম হৈ যাব বিটচ বুলি ক'ব আগতে আই আই টি এন বুলি কৈছিল আগতে বিটচ হ'ব ষ্টেট বেংক অফ ইণ্ডিয়া আছিল ষ্টেট বেংক অফ ভাৰত হৈ যাব এনেকুৱা আৰু বহুত আছে বহুত সংগত আছে যিটো নামটো ভাৰত ইণ্ডিয়া নামটো দি জড়িত হৈ আছিল যেতিয়া ভাৰত কৰিব যাব তেতিয়া ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া যিটো লিখা থাকে আমাৰ যিটো পইচাৰ নোটত যিটো তো তেতিয়া ৰিজাৰ্ভ বেংক অফ ভাৰত কৰিব লাগিল সেইটো কথা তাৰপাছত আমাৰ আই আই টি তাতেও ইণ্ডিয়া লিখা আছে তাতেও ভাৰত কৰিব লাগিব আমাৰ যিখিনি মৌলিক সমস্যা আছে এক কথাটো এইটো হৈছে যে কি বিজেপিয়ে তাতকৈ এইবোৰ কথাত গুৰুত্ব দিয়াতকৈ যিখিনি আমাৰ ৰাইজৰ মৌলিক সমস্যা আছে যেনেকৈ আমাৰ ষ্টুডেণ্টৰ ফিজবোৰ দিনক দিনে বাঢ়ি গৈ আছে তাতকৈ সেইবোৰ যদি অলপ কম কৰি ছাত্ৰ ছাত্ৰীৰ যদি কাৰণে যদি সুবিধাজনক কৰে সেইটো মোৰ মতে বেছি ভাল আৰু বৰ্তমান যিটো 28টা দলৰ ইণ্ডিয়া যিটো এলায়েন্স হৈছে তাৰ কাৰণে সেইটো ভয় খায় মোৰ মতে এনেকুৱা লাগে ভয় খায় মানে ৰাইজৰ যাতে ধ্যানটো যাতে মানে আঁতৰাব পাৰে তাৰ পৰা সেইবিলাক মানে এটা নতুন নতুন মানে আলোচনা বিলোচনা যেন মই ভাবোঁ মোৰ মতে সেনেকুৱা লাগে ইণ্ডিয়াক ভাৰত বুলিও জানে এতিয়া হিন্দীত যদি ক'ব যাওঁ ভাৰত ইংলিছত ক'ব গ'লে ইণ্ডিয়া তো নামটো দুটাই থাকিল তেতিয়াহ'লে ইণ্ডিয়াৰ পৰা যে ভাৰত কৰিব গৈছে তাতে মানে কি সলনি হ'ব মই সেইটো বুজি পোৱা নাই তো মই বিচাৰোঁ তেওঁলোকে মোক বুজাই দিয়ক সেইটো কথা ইণ্ডিয়া থাকিলেও ইণ্ডিয়াই থাকিব ভাৰত থাকিলেও ভাৰতেই থাকিব যোনে হিন্দীত ক'ব ভাৰত ক'ব যোনে ইংলিছত ক'ব ইণ্ডিয়া ক'ব সেনেকুৱা কথা মোৰ মতে সেনেকুৱা লাগে তো কথাটো হ'ল যে কি মোৰ মতে এইটো একো যুক্তি নাই তাতকৈ বিজেপি চৰকাৰক মই অনুৰোধ কৰিম যাতে তেওঁলোকে যি আমাৰ ৰাইজৰ দৈনন্দিন সমস্যা আছে তাৰ ওপৰত ধ্যান দি যাতে ৰাইজৰ আৰু বিশ্বাসখিনি তেওঁলোকে গতাব মানে ল'ব পাৰে সেইটো ইণ্ডিয়া এতিয়া যদি চেঞ্জ কৰিব লগা হয় নোটৰ পৰা ইণ্ডিয়া ৱৰ্ডটো গুচাই যদি ভাৰত কৰিব লগা হয় তেতিয়াহ'লে প্ৰথমে পইচা বন্ধ কৰিব লাগিব যেনেকৈ প্ৰথমে 2000 টকীয়া নোট ওলোৱাৰ কাৰণে এইবিলাক যিটো এটা সমস্যা হৈছে মুদ্ৰাস্ফীতিটো হৈয়ে গৈছে কিন্তু তাৰ লগতে যদি এতিয়া আকৌ এইটো কৰে তেতিয়াহ'লে সকলো বস্তুৰ পৰাই মানে ইণ্ডিয়াটো গুচাই ভাৰত কৰিব লাগিব তো তেতিয়া মানুহৰতো দৈনন্দিন জীৱন স্তব্ধ হৈ যাব তেতিয়া মানুহে কি কৰিব তো মোৰ মতে এইটো একো কোনো যুক্তি নাই ইণ্ডিয়াটো মানে ভাৰত কৰা সেইটোৱে ইছৰো চেঞ্জ কৰিব লাগিব ভাৰত কৰিব লাগিব ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যনৰ পৰা ভাৰত স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন কৰিব লাগিব তো মোৰ মতে এইটো কোনো যুক্তি নাই ভাৰত পাকিস্তান বুলি ক'লেতো ভালেই লাগে ইণ্ডিয়া পাকিস্তান বুলিও কয় ভাৰত পাকিস্তান বুলিও কয় যাৰ যিটো মন যায় সেইটো কয় এনেকুৱা কথা এতিয়া ইংলিছত খালি সলনি হৈ যায় যে কি ভাৰতটো ইণ্ডিয়া যে ইণ্ডিয়া পাকিস্তানৰ মেট চলি আছে এনেকুৱা কথা কিছুমানে ইণ্ডিয়া পাকিস্তান কৈছে কিছুমানে ভাৰত পাকিস্তান কৈছে এনেকুৱা কথা তো মানুহৰ মনটোকতো এতিয়া তেওঁলোকে সলনি কৰিব নোৱাৰিব কোনোবাই ভাৰত কৈ দিব কোনোবা নহয় যিটো এটা মেপ বুলি ক'লে ইণ্ডিয়া মেপখন দেখালে যিটো দেখিব ভাৰত বুলি চেঞ্জ কৰিলেও সেই মেপখন দেখাত একেই থাকিব ন চেঞ্জটো হৈ নাযায় আকৃতিটো তাৰেতো সলনি হৈ নাযায় ন এনেকুৱা কথা হয় আৰু এটা কথা আই আই টি যিটো এতিয়া আমাৰ আই আই টিটো বি আই টি হ'ব লাগিব তাৰপাছত আমাৰ ইছৰোটো বিছৰো হ'ব লাগিব ভাৰত কৰিব লাগিল চবতে বি কৰিব লাগিল সেনেকুৱা কথা এতিয়া আমেৰিকাক কিছুমানে আমেৰিকা বুলি কয় কিছুমানে ইউ এছ এ বুলিও কয়
সেইটো নিজৰ পছন্দ মতে ক'লে ন, তো মোৰ মতে কথাটো হ'ল যে কি এইটো কোনো যুক্তিয়ে নাই যে কি ইণ্ডিয়াটো ভাৰত কৰিব লাগে। মানুহে নিজৰ সদায় মনৰটোৱে কৰে চাব গ'লে, সেনেকুৱা কথা। কিছুমানে ইণ্ডিয়া ক'ব, কিছুমানে ভাৰত ক'ব। তো তাতে যদি এতিয়া বিজেপি চৰকাৰে এইটো কৰে যে কি ইণ্ডিয়াৰ পৰা ভাৰত কৰিব, তেতিয়াহ'লে মোৰ মতে এইটোতো এটা আৰু বেছি আন্দোলনহে হৈ যাব। আপোনাৰ ভাল চৰকাৰে যদি ভাল সেইটো ভাল আছে, ৰাইজে যদি ভাল পায় সেইটোৱে হ'ব। ইণ্ডিয়াটো এতিয়া ইণ্ডিয়াটো ইংৰাজী আৰু ভাৰতটো অসমীয়া, গোটেই দুটা এটাই বস্তু। ইণ্ডিয়া বুলি ক'লে আমি ভাৰত বুলি ক'ব লাগিব আৰু কি ক'ব আৰু। একো নহয়, অসুবিধাও নহয় লাভো নহয়, নাম এটাই থাকিব। নাম চেঞ্জ হ'লে কি হ'ব, দেশৰ বেলেগ ফালে উন্নতি হ'ব লাগিব, নাম চেঞ্জ হ'লে কি হ'ব, হয়নে নহয়, সেইটোৱে আৰু। মই বিচাৰোঁ যে ইণ্ডিয়াটো ভাৰত হোৱাটো মানে যোগ্য নহ'ব, মানে ভাৰতটোৱে ভাৰতটো মানে শ্বুট নকৰিব। ধৰক ইণ্ডিয়াটো ধৰক আমি অতীজৰ পৰা ধৰক ইণ্ডিয়া, এতিয়া আমাৰ খেল এখন হ'লেও ইণ্ডিয়া বুলি ক'লে আমি ভাল পাওঁ। ভাৰতটো ধৰক তাৰ লগত একো মেটছেই নকৰিব। ধৰক এতিয়া বিভিন্ন ধৰক এতিয়া ষ্টেট বেংক অফ ইণ্ডিয়া, আমি তেনেকৈ ষ্টেট বেংক অফ ইণ্ডিয়া বুলি কওঁ, যদি ভাৰত হৈ গ'লে ধৰক ষ্টেট বেংক অফ ভাৰত হ'ব লাগিব। সেই হিচাপে মই ভাবোঁ যে ইণ্ডিয়াটো ভাৰত হোৱাটো মানে মই নিবিচাৰোঁ, ইণ্ডিয়াটো ইণ্ডিয়া হোৱাটোৱে বিচাৰোঁ। এইটো মই মানে ছাপোৰ্ট নকৰোঁ, আৰু পুৰণা থাকিলে ভাল। মই আগৰটোৱে ইণ্ডিয়া থকাটোৱে ভাল, ইণ্ডিয়া আৰু ভাৰত যিটো চলি আছে আমাৰ অসমীয়াতে ভাৰত ইণ্ডিয়া এনেকৈ থাকিব লাগে। সেইটো হয়, সেইটো সেইবিলাক খৰচৰ কথা আছে। দ্বিতীয় কথা আৰু সেইবিলাক আগৰ পৰা যিটো চলি আছে সেইটোৱে চলি থাকিব লাগে। এইবিলাক এটা ৰাজনীতিৰ বা হেৰি, এইবিলাক এটা এনেকুৱাই কথা। যেনেকৈ আমাৰ আজিকালি চহৰবিলাক মানে কিছুমান মুম্বাই মুম্বাই কৰি দিছে, চেন্নাইটো কিবা কৰিছে, এই মানে বিহাৰত মানে মই দেখিছোঁ ট্ৰেইনত যাওঁতে আগৰ কিছু পুৰণা বা ষ্টেচনৰ নামবিলাক মানে বদলাই দিছে। এইবিলাক আচলতে ইমান এটা ঠিক হোৱা নাই, বুজা নাই, পুৰণাটো পুৰণাই থাকিব লাগে। এইবিলাক এটা আজিকালি আৰু মানে এটা ৰাজনীতিৰ এইটো এটা হে আৰু। ইণ্ডিয়াটো হৈছে আপোনাৰ বিদেশী ভাষা এটা, বিদেশী ভাষাটো কিয় থাকিব লাগে, ভাৰতটো আমাৰ নিজৰ ভাষা, গতিকে আমাৰ বস্তুবিলাক সব নিজৰে হ'ব লাগে। এতিয়া বিদেশী আগলৈকে ব্ৰিটিছ কেতিয়াবাই গুচি গ'ল, ব্ৰিটিছে ইণ্ডিয়া কৰি থৈ গৈছিল, গতিকে ইণ্ডিয়া কিয় থাকিব লাগে, ইণ্ডিয়া যোৱাটো উচিত, মই যোৱাটোৱে ভাল বুলি ভাবোঁ। ভাৰত হ'ব লাগে, ভাৰত হোৱাটো মই ভাল বুলি ভাবোঁ, মানে মই বুলি নহয় সকলোৱে এইটোৱে ছাপোৰ্ট কৰাটোৱে মই বিচাৰোঁ। কোনোবাই কিবা ৰাজনীতিৰ কাৰণে কোনোবাই আপোনাৰ নালাগে বুলি ক'ব পাৰে, কিন্তু এইটো ৰাজনীতিৰ বস্তু নহয়, একচুৱেলি আপোনাৰ চব এইটো আমাৰ গোলামীবিলাক এৰিব লাগে। গতিকে আপোনাৰ ভাৰত হোৱাটো সকলোৱে ছাপোৰ্ট কৰাটো ময়ো বিচাৰোঁ। এইবিলাক হ'ব পাৰে, নাই নাই হ'ব পাৰে, হ'ব পাৰে, কৰিব লাগিব, কমান নাই নাই চব কৰিব লাগিব, কৰিব লাগিব মানে ক্ৰমান্বয়ে কৰিব, একেদিনাইটো নহয়, লাহে লাহে কৰিব, কি নহয় কৰিলে চবেই হয়। এইবিলাক ৰাজনীতি, এইবিলাক মিছা কথা। আপোনাৰ চৰকাৰ এখন ইমান বুদ্ধিজীৱীবিলাক তাত আছে, তেওঁলোকে চিন্তা নকৰাকৈ এই কামটো কেতিয়াও কৰা নাই, তেওঁলোকে সকলোফালে চিন্তা কৰিহে কৰিছে কামটো। আৰু ভাৰতটো যিহেতু চৰকাৰে এইখন চৰকাৰে মানে গোলামী সকলো বস্তু মানে ত্যাগ কৰাৰ কথা কৈছে, গতিকে ভাৰতটোক যদি ইণ্ডিয়া থাকি যায় তেতিয়া এই গোলামীটো থাকিয়ে যাব, থাকিব নাথাকে সেইটোৱে আমি বিচাৰোঁ।